নমস্কাৰ, আজি হৈছে 22 ডিচেম্বৰ আৰু আজি 22 ডিচেম্বৰ ৰাতিপুৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নতুন কেইবাটাও ঘোষণা। আৰু হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে অসম বিধানসভাত কৰিছে ডাঙৰ ঘোষণা, বিল উত্থাপন কৰাৰ লগতে সমগ্ৰ অসমবাসীলৈ অসম বিধানসভাত ইতিমধ্যে বৃহৎ ডাঙৰ সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰথমটো ডাঙৰ খবৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভ কৰিলে অৰুণোদয় 2.0। আৰু ইতিমধ্যে বিগ ব্ৰেকিং আহিছে, আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভ কৰিলে প্ৰথমটো বৃহৎ ঘোষণা, অৰুণোদয় 2.0 আঁচনি। ইতিমধ্যে ভাৰ্চুৱেল শুভাৰম্ভ কৰিলে অৰুণোদয় 2.0। এই আঁচনি সামৰি লোৱা হৈছে ইতিমধ্যে 10.54 লাখ হিতাধিকাৰীক, আৰু এই হিতাধিকাৰীৰ সংখ্যা 35 লাখলৈ বৃদ্ধি পাব বুলি প্ৰথমটো ঘোষণা। আৰু ইমানে নহয়, মুখ্যমন্ত্ৰীয়ে এইবাৰ ইতিমধ্যে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত হ'ব দিব্যাংগসকল, অৰুণোদয় আঁচনি সামৰি লোৱা হ'ব তৃতীয় লিংগকো, বিধৱা পেঞ্চন পোৱা সকলে অৰুণোদয় আঁচনিত ধন লাভ কৰিব, 2,75,300 হিতাধিকাৰীৰ নাম আঁচনিৰ পৰা বাদ পৰিছে বুলি জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৱাছৰ খবৰ, এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিব 10,000 কোটি টকা। কোনে কোনে লাভ কৰিব 10,000 কোটি টকা? অসম চৰকাৰৰ ফালৰ পৰা পাছৰটো বৃহৎ ঘোষণা হিমন্ত বিশ্বৰ, কিয়নো ইতিমধ্যে জনতা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে। প্ৰদান কৰা হ'ল অসমৰ পৰিত আৰু নামগৰীয়ালৈ আৰ্থিক সাহাৰ্য, লগতে এইসকল লোকেও লাভ কৰিব ধন। জনতা ভৱনত ইতিমধ্যে CM ব্লকৰ সভাত গৃহত অনুষ্ঠিত অনুষ্ঠানত এই সাহাৰ্য প্ৰদান কৰে হিমন্ত বিশ্ব শৰ্মাই। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সন্মানীয় অতিথিৰূপে উপস্থিত থাকি মন্ত্ৰী বিমল বৰে 6,128টা ইতিমধ্যে নামঘৰীয়ালৈ 2,438গৰাকী পুৰোহিতলৈ আগবঢ়াইছে ধন এই মুহূৰ্তত। পৰৱৰ্তী সময়ত আৰু ধন বৃদ্ধি কৰিব বুলি ঘোষণা কৰিছে, আৰু বৰ্তমান সময়ত ইতিমধ্যে 10,000 কোটি টকা আৰ্থিক সাহাৰ্য হিচাপে ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই, আৰু চেক প্ৰদান কৰিছে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই। আৰু বিধানসভাৰ মজিয়াৰ পৰা ইতিমধ্যে আন এটা বৃহৎ ঘোষণা, হিমন্ত বিশ্ব শৰ্মাৰ উচ্ছেদ চলিবে, এই মুহূৰ্তত কঠোৰ নিৰ্দেশ দিছে পুনৰ, ইটোৰ পিছত এইটো ডাঙৰ ডাঙৰ সিদ্ধান্ত, এইবাৰ আকৌ ক'ত উচ্ছেদ চলিব, হাজাৰ বিঘামানি উচ্ছেদ চলিব বুলি ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। উচ্ছেদক লৈ স্থিতি স্পষ্ট ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাৰ। আজি বিধানসভাৰ অধিৱেশনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে অসম চৰকাৰ থকালৈকে আৰু BJP চৰকাৰ থকালৈকে উচ্ছেদ চলিবই। বৰ্তমান উচ্ছেদ সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয়, যাৰ পত্তা নাই তাকে উচ্ছেদ কৰিছোঁ। কংগ্ৰেছে 75 বছৰ পত্তা দিয়া নাছিল, কংগ্ৰেছে তেওঁলোকক নিৰাপত্তাহীনতাত ৰাখি ৰাজনীতি কৰিছিল, আৰু 75 বছৰে পত্তা নিদি এতিয়া বতৰবাদ কংগ্ৰেছে গৈ কান্দিছে, আগতেই কান্দিব লাগিছিল, পত্তা নিদিলে ভাল স্কুল নিদিলে কংগ্ৰেছে। আৰু তাৰ লগতে হিমন্ত বিশ্ব শৰ্মাই কয় যে আমাক তেওঁলোকৰ ভোট নালাগে, আমি নিৰ্বাচনী ইস্তাহাৰতো কৈছিলোঁ মই 1.5 বছৰতে সকলো কৰিব নোৱাৰোঁ, বতৰবাদ যাৰ যাৰ প্ৰকৃততে মাটি নাই তেওঁলোকক দিবলৈ, মা তেওঁলোকক মাটি দিবলৈ ইতিমধ্যে DC-ক কৈছোঁ, আৰু যি মাটিত পত্তা নোহোৱাকৈ আছে তেওঁলোকক আমি উচ্ছেদ কৰিছোঁ আৰু কৰিমেই বুলি এক প্ৰকাৰে স্পষ্ট স্থিতি হিমন্ত বিশ্বৰ। পাছৰটো খবৰ, এই মুহূৰ্তত অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ সপ্তম দৰমহা আয়োগে এইবাৰ ঘোষণা কৰিছে, কেতিয়াবা যদি চৰকাৰ ইতিমধ্যে কেতিয়াবা ষষ্ঠ দৰমহা, এইবাৰ সপ্তম দৰমহা আয়োগে দলৰ বাবে। এই মুহূৰ্তত বছৰটো শেষ মাত্ৰ আৰু 8 দিন আছে বাকী, আৰু এই ইতিমধ্যে 8-9 দিনত বছৰ কৰ্মচাৰীসকলৰ বাবে আহিছে ভাল খবৰ, আহিছে 2023 চন। ইতিমধ্যে নৱবৰ্ষৰ প্ৰাক্কণত চৰকাৰে বাম্পাৰ বৃহৎ সৰ্ববৃহৎ ডাঙৰ ঘোষণা কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ দিয়ে, আৰম্ভণিতে আগন্তক বৰ্ষ আৰম্ভণিতে কৰ্মচাৰীসকলৰ ডিএ বৃদ্ধি কৰিব, আৰু ইতিমধ্যে প্ৰতিবছৰ দুবাৰ যিহেতু ডিএ বৃদ্ধি কৰে সেই কথা সকলোৱে জানে, কিন্তু জুলাই মাহত ডিএ বৃদ্ধি কৰাৰ পৰা আঁতৰি আছিল, পুনৰ ইতিমধ্যে জুলাই মাহত 38% ডিএ লাভ কৰি আছে, আৰু সেয়েহে ইতিমধ্যে AICPI সূচকাংক অনুসৰি আধাৰিত কৰ্মচাৰীসকলক ডিএ প্ৰদান কৰাৰ বিপৰীতে কৰ্মচাৰীসকলে লাভ কৰিব এতিয়া ডি আৰু ডিএ নহয় অকল ডি আৰু লাভ কৰিব পেঞ্চনাৰ আৰু কৰ্মচাৰী সকলোৱে। লগতে কৈছে 2023ত কৰ্মচাৰীসকলৰ ডিএ সংশোধন হ'ব, আগন্তক যে বৰ্ষ ইতিমধ্যে জানিব পৰা মতে কৰ্মচাৰীসকলৰ ডিএ আগন্তক বৰ্ষ 4% অধিকাৰত বৃদ্ধি পাব, আৰু সৰ্বমুঠ ইয়াৰ ফলত 42% দৰমহা বৃদ্ধি পাব বুলি এক খবৰ আহি পৰিছে আমাৰ হাতত। পুনৰ ইতিমধ্যে ভয়ংকৰ পৰিস্থিতি হৈছে অখিল গগৈৰ লগত, এইবাৰ অখিল গগৈ ক্ষমা খুজিবলৈ দিয়া ইতিমধ্যে সদনৰ পৰা বহিষ্কাৰ কৰিছে, হাহাকাৰময় পৰিৱেশ এই মুহূৰ্তত বিধানসভাত সদনত, পুনৰ আজি ইতিমধ্যে হাহাকাৰ লাগিছে এই মুহূৰ্তত অখিল গগৈৰ লগত, আৰু ইতিমধ্যে অতুল বৰাৰ সৈতে লাগিল ইতিমধ্যে যুদ্ধ অখিল গগৈ। বিধানসভা অধিৱেশনৰ ইতিমধ্যে দ্বিতীয় দিনা অখিল গগৈ সদনৰ পৰা বহিষ্কাৰ, বিধানসভাৰ শীতকালীন অধিৱেশন দ্বিতীয় দিনাও অখিল গগৈ সদনৰ পৰা বহিষ্কাৰ কৰিছে। ইফালে হিমন্ত বিশ্ব শৰ্মাৰ লগতে ইতিমধ্যে বিভিন্ন মন্ত্ৰীৰ সৈতে অকলে যুঁজ দিছিল বিধায়ক অখিল গগৈ। মেঘালয়ৰ সৈতে বিবাদমান অঞ্চলক লৈ মন্তব্য দাঙি ধৰাৰ সময়তে সদনত হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হয়, সদনৰ মাজমজিয়াত অখিল গগৈ আৰু মন্ত্ৰী অতুল বৰাৰ মাজত সৃষ্টি হয় বাতানুবাদ, ইয়াৰ মাজতে অখিল গগৈ অতুল বৰাক ঐ বুলি দম নিদিব বুলি কয়, আৰু ইয়াৰ পিছতে অখিলৰ এনে মন্তব্যক লৈ অসন্তুষ্ট হৈ পৰে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, অখিল গগৈ ক্ষমা খোজাৰ দাবী জনায় অধ্যক্ষই, তাৰপিছত ইতিমধ্যে অখিল গগৈক বহিষ্কাৰ কৰে বিধানসভাৰ পৰা।
পাছৰ খবৰ ইহঁতক পুনৰ হাহাকাৰ লাগিছে, নতুন ভেৰিয়েণ্ট আহিছে BF7। আপোনালোকে বিশ্বাস নকৰিব পাৰে, কিন্তু এয়াই হৈছে সত্য। এই মুহূৰ্তত চীনৰ পৰা আৰম্ভ কৰি জাপানৰ পৰা আৰম্ভ কৰি ভয়ংকৰ পৰিছে এইবাৰ ভাৰতৰ সোমাইছে, প্ৰথম সোমাইছে গুজৰাটত। এই মুহূৰ্তত সকলোকে মাস্ক পৰিধান কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। 2023 চনৰ পৰা একাধিক পৰিৱৰ্তনৰ পিছত কৰোনা ভাইৰাছৰ চৰিত্ৰ একাধিক সলনি হৈছে। ট্ৰিপল ভেকচিন লোৱাৰ পিছত ইতিমধ্যে আক্ৰান্ত হৈছে, আনকি অমিক্ৰনৰ প্ৰকাৰটো পৰাৰ ক্ষেত্ৰত আটাইতকৈ সচৰাচৰ ইতিমধ্যে প্ৰৱৰ্তিত ভেৰিয়েণ্ট হৈছে পৰিছে। আৰু ইতিমধ্যে BA.5.2.1.7 বৰ্তমান বিদ্যমান BF7 প্ৰজাতিৰ চাব ভেৰিয়েণ্ট, আৰু এতিয়া জুইৰ দৰে বিয়পি পৰিছে এই ভেৰিয়েণ্ট। তাৰ পাছতে হাহাকাৰ পুনৰ এতিয়া সমগ্ৰ দেশৰ লগতে ইতিমধ্যে বিশ্ব লকডাউনৰ দিশে গতি কৰিছে। পাছৰ খবৰ, এতিয়া অখিলগৈ হিমন্ত বিশ্ব শৰ্মাৰ পৰা আৰম্ভ কৰি ইতিমধ্যে বাকযুদ্ধ লিপ্ত হৈছে। আৰু এইবাৰ অখিল আস্ফালনৰ কৰি লাভ নাই, পানীত থাকিলে ঘৰিয়ালৰ লগত থাকিবই লাগিব। প্ৰশান্ত ফুকনে এই মুহূৰ্তত বিস্ফোৰণ কৰাইছে পুনৰ অখিল গগৈলৈ। অখিল গগৈ সমালোচনা প্ৰশান্ত ফুকনৰ, বিধানসভাৰ অধিৱেশনত চলি থকাৰ সময়তে সদনৰ পৰা প্ৰশান্ত ফুকনে সংবাদ মাধ্যমৰ আগত কয়, অখিল গগৈ সদনত দমফালি মাৰি লাভ নাই, সদনত দমফালি মাৰিলে জনপ্ৰিয়তাৰ বৃদ্ধি নহয়, জনপ্ৰিয় বৃদ্ধি হ'ব সমষ্টিৰ উন্নয়ন কৰাৰ জৰিয়তেহে। আৰু ডিঙিৰ শিৰ ফুলাই অখিল গগৈয়ে জনপ্ৰিয়তাৰ গাফ উদ্ধ কৰিব বিচাৰিলে লাভ নহ'ব বুলি এক স্পষ্ট বিস্ফোৰণ ঘটাইছে এইবাৰ এইজন বিধায়কে। আৰু লগতে প্ৰশান্ত ফুকনে কয়, দুদিন বহিষ্কাৰ হোৱাৰ ফলত অখিল গগৈ যে যথেষ্ট ক্ষতি হৈছে, সমষ্টিৰ যথেষ্ট ক্ষতি হৈছে, অখিলে আস্ফালন কৰি লাভ নাই, পানীত থাকিলে ঘৰিয়ালৰ লগত মিত্ৰালি কৰিবই লাগিব। বিৰোধীক ধমকি দিয়াৰ লৈ ফুকনে কয়, বিৰোধীত থাকিলে কেতিয়াবাই বেকা হৈ চলিব লাগিব, ময়ো বিৰোধীত থাকোঁতে বেকা হৈ চলিছিলোঁ, এতিয়া চিধা হ'বলৈ চেষ্টা কৰিছোঁ। পাছৰ সময়ত ইতিমধ্যে কেইবাখনো ৰাজ্যৰ লগতে ইতিমধ্যে 144 ধাৰা জাৰি কৰিছে। সৰ্ববৃহৎ ডাঙৰ খবৰ আহিছে, কিয় 144 ধাৰা জাৰি কৰিব লগা হ'ল, কিয়নো ৰাজ্য দুৰ্গীয় হাইস্কুল শিক্ষাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ শিক্ষাৰ্থীসকলৰ কথা চিন্তা কৰি ইতিমধ্যে অসমত চিৰাং জিলা বিজনীৰ লগতে বিভিন্ন প্ৰশাসনে তেওঁ লৈছে গুৰুত্বপূৰ্ণ পদক্ষেপ। পৰীক্ষাৰ্থীসকলৰ সুবিধাতে বিজনীত লগতে অসমৰ বিভিন্ন জিলাতো ইয়াৰ পদক্ষেপ গ্ৰহণ কৰিব বুলি জানিব পৰা যায়। 144 ধাৰা জাৰি কৰিছে মহকুমা প্ৰশাসনে, আৰু ইতিমধ্যে প্ৰশাসনে জাৰি কৰা নিৰ্দেশনা অনুসৰি মহকুমাৰ এলেকাত থকা নিশা 10 বজাৰ পিছত কোনো লোকে উচ্চ স্তৰত মাইক বজাব নোৱাৰিব। ইয়াৰ উপৰি মহকুমাটোৰ এলেকাত নিশা 10 বজাৰ পিছত বিবাহ অনুষ্ঠান, বিভিন্ন ধৰ্মীয় অনুষ্ঠানকে ধৰি মেল মিটিং তথা কোনো ধৰণৰ সভাৰ উচ্চ স্তৰত মাইক বজাব নোৱাৰিব। আৰু নিৰ্দেশনা ভংগ কৰা লোক তথা অনুষ্ঠানটোৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা গ্ৰহণ কৰিব বুলি জাননী জৰিয়তে জানিবলৈ দিয়ে বিজনীৰ মহকুমাপতি অভিষেক জৈনে। পাছৰ খবৰ, এইমতে পুনৰ মহাকী ৰাণী কৰ্মেল স্কুলৰ সন্মুখতে এই ঘটনা সংঘটিত হৈছে। ঘটনাত মিলন দাস নামৰ এজন 32 বছৰীয়া যুৱক আহত হয়। মিলন দাসৰ সোতাহত ইতিমধ্যে গুলী লাগে বুলি জানিব পৰা গৈছে। এতিয়া গুৱাহাটীত যাবলৈ আপুনি 10 বাৰ ভাবক, কিয়নো ইতিমধ্যে গুৱাহাটীত বিভিন্ন সময়ত চলিছে গুলীয়াগুলী। আৰু ইতিমধ্যে দাসে আগ সন্তানক বিদ্যালয়ৰ পৰা আনিবলৈ যাওঁতে এই দুৰ্ঘটনা সংঘটিত হয়। গুলীবিদ্ধ মিলন দাসক লগে লগে ৰাণী সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হয়। এই গুলীৰ উৎস আছিল ওচৰতে থকা ফায়াৰিং ৰেঞ্জ, আৰু ফায়াৰিং ৰেঞ্জত চলিত আছিল ফায়াৰিং, আৰু অৱশ্যে এই সন্দৰ্ভত সন্দেহ কৰা হৈছে। কিন্তু মিলন দাসৰ গড় ৰাণীৰ তাৰোপাতি অঞ্চলত বুলি জানিব পৰা যায়। পাছৰ খবৰ, এতিয়া আপুনি গাড়ী চলাওঁতে 10 বাৰ, কিয়নো ইতিমধ্যে এক ভয়ংকৰ দুৰ্ঘটনাত 9 জনৰ মৃত্যু, ইতিমধ্যে 89 জন লোক ইতিমধ্যে শেষ হৈ গৈছে ভয়ংকৰ দুৰ্ঘটনাত। আৰু এতিয়া ঠাণ্ডা দিন পৰাৰ লগে লগে ঘন কুঁৱলীৰ ফলত এক বৃহৎ ডাঙৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই পথ দুৰ্ঘটনাত ইতিমধ্যে কমেও 9 জন লোকৰ পৰা ইতিমধ্যে আৰম্ভ কৰি 89 জন লোক মৃত্যুমুখত পৰিছে বুলি জানিব পৰা গৈছে, ইতিমধ্যে আহত হৈছে বুলি জানিব পৰা গৈছে। আনহাতে পৃথকে পৃথকে সংঘটিত হৈছে পথ দুৰ্ঘটনাকেইটাত আহত হৈছে 89 জন লোক। অতি ভয়ংকৰ ঘটনা এই মুহূৰ্তত।